खैराबारीत रेल स्टपेज बंद हुआ यात्री हाहाकार अविभक्त दरंगर अन्यतम खैराबारी रेल स्टेशन एटा समयत रंगियार मरगं सेलेक और रंगापार रंगिया जंक्शन जात्री पर्याप्त रेलर व्यवस्था आसे एटिया मरीशाल निस्तब्धता खैराबारी स्टेशन रखिया स्टेशन अधीक्षक और स्टेशन मास्टर और आन कर्मचारी अवश्य खैराबारी स्टेशन गुछि जाए बहु साधारण जात्रीबाही विशेष जात्रीबाही जनशताब्दी राजधानी इंटरसिटी आदि एखनो रेल नरहुआत बृहत्तर खैराबारी राइजर ऊरते थका भेरगावर महकुमार सहकर्मचारी दुर्भोग भूगे स्टेशन रेल नरहार बे बहु दुकानी रिक्सा चालकर व्यवसाय वाणिज्य शोचनी बहुत आवेदन निवेदन करो रेल विभागे गुरुत्व दिया ना खैराबारी राइजर प्रति ऊर्धन करपक्ष गा लड़ा ना बोलो अभियोग उठे नर्थ इस्ट लाइव टुडे खैराबारी দোকান পাহাড় আদি করে আপনার সবরে একদম বহুত মানে এক মুঠি ভাতর কারণে বহুত প্রবলেম হয়ে গেছে আমার খৈরাবাড়ি রেলওয়ে স্টেশন আহি দেখিল যে পরিবেশ একেবারে মরিহালি নিস্তব্ধতা অতি পুরনি একটা রেলওয়ে স্টেশন খৈরাবাড়ি ইয়াত অতীতত বহুত গাড়ি ইয়াত চলাচল বা ইয়াত স্টপেজ আছিল কিন্তু আজি দেখা গৈছে যে প্রায় তিন মাস হল লকডাউন খোলার পর ট্রেন কিন্তু আমি দেখেছি যে ইয়াত কোনো এখন ট্রেন নরখে এই ক্ষেত্রে আপনার কি তথ্য আছে বা কি ধরনৰ ব্যৱস্থা লৈ আছে এতিয়া নমস্কার আপনি শুভেচ্ছা জনালো বাৰু এটা আপুনি সুধিলে যিখিনি কথা যে ইয়াতে বৰ্তমান মৰিহালি দৰে হৈ আছে কথাটো হৈছে কি মৰিহালি ঠিক নহয় দিয়কচোন কিন্তু চলি আছে কিন্তু আপুনি সোধা ধৰণৰ কথাটো বুজি পাইছো যে ইয়াতে এখনো যাত্ৰীবাহী ৰেলগাড়ী তাৰমানে ষ্টপেজ দিয়া নাই এই ক্ষেত্ৰত কি কাৰণে এইটো কৰিছে এইটো মই ফলৰ পৰা মই কোৱাটো টান হ'ব কাৰণ মই ক'ব নোৱাৰিম কিন্তু আগতে আপোনাৰ যোৱা ডিচেম্বৰ এক তাৰিখৰ পৰা যাত্ৰীবাহী গাড়ী মোটামুটি চলিছে দুখন চলিছে তাৰ আগতে অক্টোবৰৰ পৰা চলিছিল লাচিত এক্সপ্ৰেছ বুলি সেইখন ইয়াতে ষ্টপেজ আছিলে কিন্তু যেতিয়া ডিচেম্বৰ আঠ তাৰিখৰ পৰা লাচিত এক্সপ্ৰেছ আপোনাৰ আগতে কামাখ্যাৰ পৰা জংচনৰ পৰা আহিছিল ডিচেম্বৰ আঠ তাৰিখৰ পৰা গুৱাহাটীৰ পৰা ষ্টাৰ্ট কৰা আৰম্ভ কৰিলোঁ মানে অৰিজিনেল ষ্টেচন গুৱাহাটী হ'ল আৰু তাৰপিছত কিছুমান ঠাইত লাচিত এক্সপ্ৰেছৰ মানে ষ্টপেজটো উঠাই দিলে যেনে খৈৰাবাৰী গদেশ্বৰত তেনেকৈ উঠাই দিছে আৰু তেতিয়াৰ পৰা লাচিতখন ইয়াত ডিচেম্বৰ আঠ তাৰিখৰ পৰা লাচিত এক্সপ্ৰেছখন ইয়াতে নাৰাখে উঠোৱা ৰিজনটো আমি ক'ব নোৱাৰিম ঠিক মই নাজানো মোৰ জ্ঞাত নহয় এই সম্পৰ্কে আপোনালোকে আমাতকৈ উৰ্ধতম মহলতে মানে যোগাযোগ কৰিব লাগিব তাৰপিছত ডিচেম্বৰ এক তাৰিখৰ পৰা যিখিনি আপোনাৰ স্পেচিয়েল পেচেঞ্জাৰ মানে পেচেঞ্জাৰে কিন্তু স্পেচিয়েল হিচাপত চলাইছে কোভিড স্পেচিয়েল হিচাপত চলাইছে সেই কোভিড স্পেচিয়েল যিখন ৰাতিপুৱা সাতটা বিছত ৰঙিয়াৰ পৰা ডিপাৰচাৰ হয় এৰে সেইখনত ইয়াতে ষ্টপেজ দিয়া নাই আগতে এইখন যেতিয়া নৰ্মেল কণ্ডিশ্যনত চলিছিল যোৱা বছৰ তেতিয়া ইয়াতে ষ্টপেজ আছিলে কিন্তু এইবছৰ যেতিয়া আপোনাৰ স্পেচিয়েল হিচাপে চলালে মানে 0585 আপ স্পেচিয়েল পেচেঞ্জাৰ তেতিয়া তাৰ পৰা যিটো মেছেজ আহিলে আমাৰ ফালে যে মানে ইয়াতে ষ্টপেজটো নাই গতিকে গাড়ীখন ষ্টপেজ নাথাকিলে আমিতো ৰখাৰ কথাই নাহে এতিয়া পাব্লিকে কি কয় আপোনাৰ ইয়াতো প্ৰায়ে আহে নিশ্চয় জানিব কাৰণে বহুত হয় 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 নিশ্চয় এই ক্ষেত্ৰত কি মতা বা পাব্লিক আজি যেতিয়াৰ পৰা চলিছে এক তাৰিখৰ পৰাই মোটামুটি চব মানে ৰাজহুৱা মানুহবিলাক আহি আছে পাব্লিক আহি আছে ৰাইজসকল আহি আছে ছাৰ গাড়ীখন ৰাখিবনে মোৰ নাৰাখে ষ্টপেজ নাই কেতিয়া ৰাখিব মোৰ সেইটো মই ক'ব নোৱাৰিম কেতিয়া ৰাখে কিন্তু এই ক্ষেত্ৰত পাব্লিকৰ পৰা দুবাৰ ডিমাণ্ড এটা দিছে ডিমাণ্ড মানে এপিল কৰিছে থ্ৰু ৰিটেন মানে আমাৰ ডিভিজনেল ৰেলৱে মেনেজাৰলৈ থ্ৰু এছ আৰ চি চি কয় খৈৰাবাৰী মানে মোৰ থ্ৰু যি আৰু সেই দুয়োখন কবি মই আমাৰ যিটো ৰেলৰ ছিষ্টেম মানে এখন কোনোবা ৰেল ট্ৰেইন ৰাখিলে সেই গাৰ্ডৰ আমি দিব লাগে সেনেকৈ মই এই দুখনে পঠাই দিয়া গৈছে ইতিমধ্যে আপোনালোকে উদ্ঘাটন কৰ্তৃপক্ষক জনাইছে মানে ৰাজ্যৰ দাবীটো আমি ৰাজ্যৰ দাবীটো আমি ডাইৰেক্ট পঠাই দিছোঁ মানে ট্ৰেইন ছিষ্টেমত আমাৰ যিটো ছিষ্টেমত পঠাই দিছোঁ আমি তাৰপিছত এতিয়ালৈ আকৌ মানে আপোনালোকৰ বিচাৰ ধৰণৰ ভাল খবৰ অহা নাই
মানে ষ্টপেজৰ কথা এতিয়ালৈ আমি একো খবৰ পোৱা নাই আৰু এনেই ইয়াৰ যি আগতে নৰ্মেলভাৱে ৰেল চলাচল কৰিছিল হয় তেতিয়া কাউণ্টাৰত এই চেলিং কেনেকুৱা আছিল যে পাৰ্চেণ্ট হিচাপত বহুত কম আছিল নে আপুনি নাই বহুত কমতো নহয় খুব বেছিতো ক'ব নোৱাৰো এইটো যাত্ৰীসকলে নিশ্চয় টিকেট কাটাটো নিশ্চয় নিশ্চয় মই ধৰক 2020ত 3 জানুৱাৰীত ইয়াতে আহিছোঁ তেতিয়া মই দেখা পাইছোঁ ইয়াতে ইয়াতে যাত্ৰীসকলে ৰাইজসকলে টিকট কাটিয়ে যায় বৰঞ্চ মই দেখা পাইছোঁ টিকট কাউণ্টাৰত এনেকুৱা ভিৰ লাগি যায় লানি নিচিগা মানুহৰ সোধ বয় আমাৰ কষ্ট হাবিত মানে মানুহ যথেষ্টখিনি মানুহে টিকট কাটি গৈছিল ইয়াতে এতিয়া শেহতীয়াভাৱে মানে আজিৰ তাৰিখত কিবা ক'ব পৰা ভাল যাত্ৰীসকলৰ কাৰণে বাকীৰ কাৰণে কিবা ভাল কিবা আছে নেকি বা নতুন খবৰ পাইছে নেকি উদ্ধাৰ কৰিবলৈ উদ্ধাৰ কৰ্তৃপক্ষৰ ঠিক আজিৰ তাৰিখলৈ এই মুহূৰ্তলৈ আৰু আজিৰ তাৰিখটো কৈ নকওঁ এই মুহূৰ্তলৈ এই মুহূৰ্তলৈ ঠিক তেনেকুৱা আকৌ ভাল ভাল খবৰ মানে আপুনি বিচাৰজনৰ খবৰ যি মানে গাড়ী ৰখাৰ কিবা কথা আছে নেকি সেনেকুৱা খবৰ আমি পোৱা নাই ভৱিষ্যতে হয় নে নহয় সেইটো মই ঠিক ক'ব নোৱাৰিম কাৰণ আমি এই বিষয়ে ঠিক জ্ঞাত নহয় আৰু মই এই খৰাবিল ষ্টেচন ষ্টেচন ছুপাৰিণ্টেণ্ট মানে মুৰব্বী আৰু বাকী আমাৰ টোটেল ষ্টাফ 8 জন আছোঁ ক'ত আছিলে মই বৰ্তমানে এই ষ্টেচনতে আছিলোঁ ট্ৰেইনৰ খবৰ লোৱাৰ কাৰণে মই কিবা ৰঙিয়াত যাব লগা আছিল পিছত একো খবৰে নাপালোঁ ইয়াতে এইটো ৰেল ষ্টেচনত আহি খবৰ পালে যে বন্ধ আছে ৰেলটো ইয়াত নৰখায় হয় এই ক্ষেত্ৰত কি ক'ব বিচাৰিছে এই ক্ষেত্ৰত মোৰ ক'ব লগা আছে ইয়াতে ৰেল সকলো ৰেলেই ৰখাব লাগিব ৰেল সম্পৰ্কত মই এইটোৱে জনাওঁ আমাৰ অসম চৰকাৰৰ বিশেষকৈ আমাৰ মন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক মই এটা অনুৰোধ জনাওঁ তেওঁ নোৱাৰা কাম একো নাই গতিকে তেওঁলোকক অনুৰোধ জনাওঁ যেন খৈৰাবাৰী ষ্টেচনত যিকোনো ৰেলেই মানে ৰাখে আৰু যোগাযোগটো যাতে আমাৰ ভাল হয় কাৰণ টংলাতকৈতো খৈৰাবাৰীটো আমাৰ চাব ডিভিজনৰ ওচৰত গতিকে সেইফালৰ পৰা গুৰুত্বপূৰ্ণ আৰু অসম চৰকাৰে নোৱাৰা কাম কি আছে